Hello friends, welcome back to my channel. Aji amar asor ase Assam HS or 9th rank holder Sayan Poddar. Ta aji teo kami kisuman kotha bolim teor strategy related ar ta kene koi porisil jar karone teo aji 9th rank pabole hobo. Te Sayan I mor ekjon bahut bhal friend hoy aro jete hoy ami Cotton University dujone porisilo. Te Sayan আজি তোমার ফার্স্ট কোয়েশ্চনটো হব হোয়াট ইজ ইয়ার টোটাল স্কোর ইন এইচএস এক্স 2020 মার টোটাল স্কোর 47 ওই টাইম তে আমি তে নেক্সট কোয়েশ্চনটো বুঝো তে তোর ফেভারিট সাবজেক্ট কি আছিল ফিজিক্স এনে সায়েন্সে বেশি কথা না কয় তার উপর আজি ইন্টারভিউ লৈ আছো তে মই চেষ্টা করিম অলমান কথা উলা বলে বাকি সব ফ্রেন্ডস বিলাকৰ বহুত ভাল মানে কেতিয়াও রিগ্রেট কৰা নাই ঘটনা হ'ল কাৰণে মই এটা আই এম মাচ মোৰ হ্যাপি থ্যাংক ইউ বাকি ফিউচাৰ প্ল্যান কি এতিয়া তুমি এন্ট্ৰেন্স দিছিলা নে কিবা হয় মই জেডব্লিউ দিছিলো সিউইটি দিছো আইজৰ দিছো নেক্সট দিছো আইজৰ মানে আইআইটি দিছো নেক্সট দিছো এই মার্কস বিলাক কিবা কিন্তু এতিয়া আমি শ্যানৰ মুখেৰে নিজে গম পাম যে কেনেকে তাৰমানে ৰেংক আনিম বুলি ভাবিছিল নে তেওঁ অকল পঢ়ি গৈছিল যে এটা ভাল নম্বৰ পাব লাগিব এতিয়া মোক বহুতে ইনষ্টাতো বহুতে এনেকুৱা সুধি থাকে যে মই ষ্টাডি ব্লগবোৰ চাইছে দাদা আপোনাৰ কেনেকুৱা প্ৰিপাৰেশ্যন কৰি আছে বা এইচএছত আপোনাৰ পাৰ্চেণ্টেজ কি আছিল এইটো বাৰু মই 6K ছাবস্ক্রাইবার হোৱাৰ পিছত নিজে কৈ দিম বৰ্তমান নকমো সেইটো কথা মেইনলি কুৱেশ্যনটো এনেকুৱা হয় যে আজিকালি ষ্ট্ৰেটেজিটো কি থাকিব লাগে যে প্ৰিভিয়াছ ইয়াৰ কৰিম মই নাই আগতে বস্তুবিলাক বুজি ল'ব লাগে মোক কি কি আছে সেনেকৈ কৰি ল'ব লাগে কোনো ষ্ট্ৰেটেজিয়ে ঠিক নহয় চবে নিজকে নিজে ওলাব লাগে বেলেগৰ ষ্ট্ৰেটেজি ফ'ল' কৰাটো কেতিয়াও এটা স্মাৰ্ট ডিচিশ্যন নহয় এনেকুৱা নহয় যে অকল শ্যায়ন টেলেণ্টেড শ্যায়নৰ দাদাও টেলেণ্টেড আছে কিন্তু এইটো ক'ব লাগিব কথাটো
বাকি যেহেতু আমি ময়ো বহুত এনেকুৱা নীট ৰিলেটেড ভিডিঅ' দি থাকোঁ, সেইকাৰণে কিবা নীটৰ ৰিলেটেড নীট মই দিয়া নাই, মই নীটৰ উস্তাদি মাৰি নীটৰ হেৰিটো নিদিওঁ, মই যিটো নাজানো সেইটো বস্তু কৰি লাভ নাই। আজিৰ ইণ্টাৰভিউটো ইয়াতে সামৰিছোঁ নেকি? ধন্যবাদ। আগৰ এনেকুৱা ভিডিঅ' চাই থাকিবলৈ বা এনেকুৱা মটিভেশ্যন ভিডিঅ'চ বা হওক আপোনাৰ ইণ্টাৰভিউ যদি এনেকুৱা আজি চাই ভাল পাইছোঁ ভিডিঅ'টো, আগতে যদি এনেকুৱা আৰু ভিডিঅ' চাব বিচাৰে মোৰ চেনেলটো লাইক কৰিব আৰু কমেণ্টত জনাব কেনেকুৱা পাইছে। থেংক ইউ।